সাগৰৰ গভীৰতাত জোখাত সাগৰীয় তিমিৰ সংগীত। ফিন হুইলছক সাধাৰণতে সাগৰৰ সংগীতজ্ঞ বুলি কোৱা হয়। যাদুকৰী কণ্ঠৰ ফিন হুইলছৰ গীতে সাগৰৰ প্ৰত্যেকটো প্ৰাণীক আকৰ্ষণ কৰে। এই গীতৰ ধ্বনি ইমানেই গভীৰ হয় যে দূৰ দূৰলৈ ইয়াৰ প্ৰতিধ্বনি বিয়পি পৰে। ছাইণ্টিফিক এমেৰিকানৰ মতে মতা ফিন হুইলছে মাইকী হুইলছক আকৰ্ষিত কৰিবলৈ যি গীত গায় তাৰ গভীৰতা সামুদ্ৰিক জীৱনৰ ভিতৰত আটাইতকৈ বেছি হয় আৰু 1000 কিলোমিটাৰ দূৰলৈ ইয়াৰ প্ৰতিধ্বনি শুনিবলৈ পোৱা যায়। ইয়াৰ শব্দধ্বনি সমুদ্ৰৰ মাজেৰে ইমানেই উচ্চস্বৰত পাৰ হৈ যায় যেন সেই শব্দ এখন সাগৰীয় জাহাজৰ ইঞ্জিনৰ পৰাহে ওলাইছে। অকল এয়াই নহয়, ইয়াৰ গীতৰ স্বৰ ইমানেই উচ্চ যে গৱেষকসকলে হুইলছৰ গীতক সাগৰৰ গভীৰতা জোখাৰ বাবে ব্যৱহাৰ কৰিব পাৰি বুলি প্ৰকাশ কৰিছে। এই শব্দ সাগৰৰ গভীৰতাৰ 2.5 কিলোমিটাৰ দূৰত্বলৈ যাব পাৰে, যি সাগৰদলিত খুন্দা খাই উভতি আহি গৱেষকসকলক গভীৰতাৰ সঠিক উমান দিব পাৰে। ভূমিকম্পৰ প্ৰৱণতা, কাৰ্বন ষ্টৰেজৰ ক্ষমতা আদি অধ্যয়ন কৰিবৰ বাবে সাগৰৰ পানীৰ গভীৰতা জনাটো অত্যন্ত প্ৰয়োজনীয়, যাৰ বাবে গৱেষকসকলে এক বৃহৎ সংখ্যক এয়াৰগান ব্যৱহাৰ কৰিবলগীয়া হয়। কিন্তু এনেধৰণৰ এয়াৰগানৰ পৰা ওলোৱা শব্দই সামুদ্ৰিক জীৱন ধাৰণ প্ৰণালীত ব্যাঘাত জন্মাব পাৰে। সেয়েহে এটা অধ্যয়নত দেখুওৱা হৈছিল যে সামুদ্ৰিক জীৱনত নেতিবাচক প্ৰভাৱ নেপেলোৱাকৈ এয়াৰগানৰ বিকল্প হিচাপে ফিন হুইলছৰ গীতক সাগৰৰ গভীৰতা জোখাত ব্যৱহাৰ কৰিব পাৰি। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ হেলথ প্লাছ।